নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল বাৰাইনাছ হাৰ্বেল ৰেমেডিজ এণ্ড ৰেচিপিছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ ড্ৰাই চিলি চিকেন ঘৰতে সহজতে কম সময়ৰ ভিতৰতে কেনেদৰে তৈয়াৰ কৰিব পাৰি তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে সকলোৱে ৰেচিপিটো বনাই তথাপিতো এনেদৰে এদিন বনাই চাবচোন, বৰ সোৱাদ লগা হয়, ৰেষ্টুৰেণ্টত খোৱা যেন লাগিব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু ওচৰতে থকা বেল বটনটো টিপি দিব। তেতিয়া আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাব। আহকচোন আমি এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। প্ৰথমতে মই চিকেনখিনি মেৰিনেট কৰি ল'ম। তাৰ বাবে মোক লাগিব আধা কেজি চিকেন। তাতে মই 1 চামুচ আদা নহৰুৰ পেষ্ট, 1 চামুচ হালধি পাউডাৰ, সোৱাদ অনুসৰি নিমখ, সৰু চামুচেৰে 1 চামুচ জালুকৰ গুড়ি, ডাঙৰ চামুচেৰে 1 চামুচ কৰ্ণফ্ল'ৰ, এইখিনি মই মিক্স কৰি দিম। এতিয়া মই ইয়াতে সৰু চামুচেৰে 1 চামুচ ৰেড চিলি পাউডাৰ দি দিছোঁ। এইখিনি মই আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি ৰাখি থ'ম। আধা ঘণ্টাৰ পিছত এখন কেৰাহীত অলপমান তেল দি চিকেনখিনি বাদামী ৰং হোৱালৈকে ফ্ৰাই কৰি ল'ম। এতিয়া মই ইয়াতে তেলখিনি গৰম হোৱাত চিকেনখিনি দি দিছোঁ। এইখিনি মই প্ৰথমতে অলপমান জুইটো বঢ়াই পেলাই ভাজিম, তাৰপিছত জুইটো অলপ কমাই দিম। এতিয়া মই বাদামী ৰং হোৱালৈকে চিকেনখিনি ভাজি থাকিম। বাদামী ৰং হওঁতে মই চিকেনখিনি এখন প্লেটত নমাই ৰাখিম। চিকেনখিনি নমোৱাৰ পিছত সেইখন কেৰাহীতে মই সেইখিনি তেলতে মই কুটি লোৱা 2 ফুটামান নহৰু দি দিছোঁ। অলপমান মই নহৰুখিনি ভাজি ল'ম। ইয়াতে মই 2টা কেঁচা জলকীয়া কুটি দি দিছোঁ। এইখিনি ভাজি পেলাই মই এটা ডাঙৰ চাইজৰ পিঁয়াজ মই পাহকৈ গুচাই এনেদৰে তেলত দি দিছোঁ। এটা কেপচিকাম গুটিখিনি গুচাই মই সৰু সৰুকৈ টুকুৰা কৰি তাতে দি দিছোঁ। ইয়াতে মই 1 চামুচ আদা নহৰুৰ পেষ্ট দি দিছোঁ আৰু এটা শুকান জলকীয়া বটি পেলাই মই ইয়াতে দি দিছোঁ। আপোনালোকে ৰেড চিলি চচো ব্যৱহাৰ কৰিব পাৰে। ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিম। নিমখটো চাই ল'ব লাগিব কাৰণ মই চিকেনতো অলপ নিমখ দি থৈছোঁ। অলপমান মই জালুকৰ গুড়ি দি দিছোঁ। ইয়াতে মই কাশ্মীৰী জলকীয়া গুড়ি অলপমান ৰংটোৰ কাৰণে দি দিছোঁ। এতিয়া মই এনেদৰে অলপ সময় ভাজি থাকিম।
পিঁয়াজ আৰু কেপচিকামখিনি অলপমান সিজি অহাত মই ডাঙৰ চামুচেৰে 1 চামুচ সয়া সচ ইয়াতে দি দিছোঁ আৰু প্ৰায় ডাঙৰ চামুচৰ জোখত 1 চামুচমান মই টমেটো কেটচাপ ইয়াতে দি দিছোঁ এতিয়া মই ফ্ৰাই কৰি ৰাখা চিকেনখিনি ইয়াতে দি দিম অতি কম সময়তে কম বস্তুৰে আমাৰ ড্ৰাই চিলি চিকেন তৈয়াৰ হৈ যায় আমি ঘৰত বৰ সহজতে তৈয়াৰ কৰিব পাৰোঁ এতিয়া মই ইয়াতে 1 চামুচ কৰ্ণফ্লোৰ পানীত গুলি দি দিছোঁ এইখিনি মই কৰ্ণফ্লোৰখিনি শুহি অহালৈকে ভাজি থাকিম এইখিনি যেতিয়া অলপমান ড্ৰাই হৈ যাব তেতিয়া মই নমাই থৈ দিম জুইটো অলপমান পিছলৈ কমাই দিব লাগিব এনে আমাৰ ড্ৰাই চিলি চিকেন প্ৰস্তুত হৈ গ'ল আৰু কম সময়তে আমাৰ প্ৰস্তুত হৈ গ'ল আজিলৈ আহোঁ পুনৰ আকৌ এটা নতুন ভিডিঅ'ৰে আপোনালোকৰ ওচৰলৈ আহি আছোঁ ধন্যবাদ